Hi friend, Assamese twinolai moi nitu apnalukok swagatam janaisu aji moi apnalukor karone baby food or eta recipe loi ahisu aru recipe tu hoise pancake ei cake tu 6-7 mah man boyokor porai hikuk dibo pari jetia ba hikue ahar khaboloi loi ami hikur pet tu enei kiba dipela bhorai diat koi enekua ahar dibo lage jitu aharot hikur dehot poyojonio সকলো উপাদান সুমাই থাকে আৰু সেইখিনি উপাদান লৈয়ে এই ৰেচিপিটো মই আপোনালোকৰ লগত শেয়ার কৰিলোঁ আৰু এই কেকটো বনাবলৈ মইনো কি বস্তুৰ ব্যৱহাৰ কৰিছো সেইখিনি মই আপোনালোকৰ লগত শেয়ার কৰোঁ ৰেচিপিটো চাও আহকচোন এতিয়া মই পেনকেকটো বনাবৰ কাৰণে কি লৈছো সেইখিনি মই দেখুৱাই দিছো এয়া মটর মই মটর কিটা ধুনিয়া কই ধুই ললো কেঁচা মটর মগুমা এখিনি মই 15 20 মিনিট মান পিয়াই ৰাখিছিলু ধুনিয়া কই ধুই বেলাই পিয়াই ৰাখিছিলু এখিনি টুকি ললো পিয়াজ এটা কৰু সাইজৰ নিকৈ কাটি লৈছো তাৰ এইখিনি হৈছে ওচ পাউডাৰ ওচ খিনি মানে মই পাউডাৰ কৰি থৈ দিয়া আছে হিহঁতক দিব কাৰণে তো ওচ পাউডাৰ তাৰ ইয়া কোন মান আদা আৰু ইয়া কি দেখিছেনে এয়া একদম কেতেমান এক্সিকুটমান জিৰা এতিয়া এই গুটেখিনি মই এটো সাইড কৰি থৈ বাকী এখিনি মিক্সিত মই ধুনীয়াকৈ পিছি লওঁ এখিনিয়া মই পিছি আছো ইয়াত এতিয়া মই আৰু এটা বস্তু এড কৰিম সেইটো হৈছে এয়া পালেঙৰ পাত এখিনি মোৰ ঘৰতে হোৱা পালেং পাত এমুঠিমান পালেং পাত মই ইয়াতে এড কৰি দিম গোটেইখিনি দিয়া একেলগে আকৌ এবাৰ পিচি লওঁ সেইখিনি পিচা হৈ গ'ল এতিয়া মই এটা বাতিত উলিয়াই লওঁ এইখিনিতে এতিয়া মই ইয়াত একদম অকণমান নিমখ দিলোঁ তাৰপিছত ওচ পাউডাৰখিনি যে সেইখিনি লৰাই লওঁ খুব পনীয় হ'ব নালাগে একদম বেছি ডাঠো হ'ব নালাগে ধুনীয়াকৈ ভোকো মৰিব আৰু খুব হেলদি হয় অকণমান আছে এইখিনিও দি দিলোঁ খুবেই হেলদি আচলতে এনেই ভাত অকণমান খাই পেটটো ভৰি যোৱাতকৈ এনেকুৱা কিছুমান বস্তু আমি দিব লাগে যিখিনিত মানে গোটেইখিনিত ভিটামিনৰ উপাদান থাকে তেনেকুৱা আহাৰ আমি দিবলৈ যত্ন কৰিব লাগে এতিয়া মই এইখিনি ধুনীয়াকৈ এখন পেনত বহাই দিম পেনখন গৰম হ'বলৈ দিছোঁ কেৰাহীখন গৰম হৈছে এতিয়া মই ইয়াতে দিম অকণমান ৰিফাইন এইখিনি ধুনীয়াকৈ মই ব্ৰাছ কৰি দিম গেছটো বহু আছিলে এতিয়া গেছটো মই ল' ফ্লেম কৰি দিম ইয়াতে মই মিশ্ৰণটো ঢালি দিম এফালেই কৰিম মই অকণমান লৰাই দিম পগলাই দিম এতিয়া সিজিবলৈ সুবিধা হ'ব এতিয়া মই কভাৰ আপ কৰি সিজিবলৈ দিম সেইটো মই এতিয়া সিজিবলৈ দিছোঁ অলপ সিজিলে উল্টাই দিব লাগিব ধুনীয়াকৈ সিজিছে এনেকৈ অকণমান চবফালৰ পৰা লৰাই লৰাই সেইটো মই সাৱধানকৈ উল্টাই লওঁ এইটো মই উল্টাই ল'লোঁ এইটো খুব কোমল হৈছে সেইকাৰণে মই বেলেগ এখন ট্ৰেত
পেনখন উল্টাই পেলাই উলিয়াই ললোঁ। মই আকৌ কেৰাহীটোত ঢালি দিলোঁ। ডাইৰেক্ট হেতাখন দি উঠাব নোৱাৰি, কাৰণ একদম কোমল হৈছে, ভাগি থাকিব। আকৌ মই এইটো কভাৰ আপ কৰি দিম, ভালকৈ তেতিয়া ভিতৰলৈকে সিজিব। এইটো প্ৰায় সিজি গৈছে আৰু। এতিয়া মই এইটো এখন প্লেটত উলিয়ালোঁ আৰু আদি আনছি খাবলৈ দিম। ৰেচিপিটো চাই যদি ভাল লাগিলে তেতিয়াহ'লে মোৰ চেনেলটো লাইক কৰিব, শ্বেয়াৰ কৰিব, আৰু নতুন ভিউৱাৰ্ছ যদি কোনোবা আছে তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰিব। থেংক ইউ।